হাই ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম পুই শাকৰ এটি চিম্পল নিৰামিষ ৰেচিপি। আহক আমি ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে মই কেৰাহী বহাই লৈছোঁ আৰু কেৰাহী গৰম হৈছে, তাত মই সৰিয়হৰ তেল দি লৈছোঁ পৰিমাণ মতে। আৰু তাৰ আগতে মই পুই শাকখিনি চাওক, এনেকৈ পুই শাক আৰু আলু এনেকৈ কাটি ভালদৰে ধুই থৈছোঁ। তো তেলটো গৰম হ'ব লাগিব। তেলখিনি অলপ লৰাই লৈছোঁ। গৰম হৈছে, ধোঁৱা ওলাবলৈ ধৰিছে, দেখিছেই নহয়। এতিয়া মই তাত ফোৰণ দিম। শুকান জলকীয়া দি দিছোঁ দুটা। শুকান জলকীয়া দুটা দিম, অলপ ফ্ৰাই কৰি ল'ম। আৰু লগত দিম আপোনাৰ পাঁচফোৰণ। এতিয়া পাঁচফোৰণ দি লৈছোঁ। যিহেতু নিৰামিষ ৰেচিপি বনাম, গতিকে পিঁয়াজ নহৰু একো ইউজ নকৰোঁ। পাঁচফোৰণ দিম। বাছ এনেকৈ ফ্ৰাই কৰি এতিয়া ধুই থোৱা পুই শাকখিনি মই এতিয়া ইয়াতে দি দিম। এনেকৈ চাৰিওফালে মেলি মেলি দিম। পুই শাক বা পুৰৈ শাক বহুতেই ভাল, খাবলৈও ভাল লাগে। আৰু সাধাৰণতে পুই শাক বা পুৰৈ শাক সৰিয়হৰে বনায়, কিন্তু মই আজি একদম সহজে জিৰাৰ সহায়ত চিম্পল এটি ৰেচিপি বনাবলৈ ধৰিছোঁ। তো এনেকৈ মই এতিয়া তল ওপৰ কৰি লৈছোঁ, তেলখিনি মিহলাই লৈছোঁ। এতিয়া দি দিছোঁ হালধি, পৰিমাণ মতে হালধি দিছোঁ। বহুত বেছি একো মছলা ইউজ নকৰোঁ। হালধি, নিমখ, জিৰা এইবোৰ। এতিয়া লৈছোঁ অলপ ৰেড চিলি, জলকীয়াৰ গুড়ি দিছোঁ। যোনে যিমান জ্বলা খায় সেই পৰিমাণ মতে দিলেই হ'ল। আমি অলপ বেছিয়ে খাওঁ যেনিবা। আৰু ইয়াতে দিছোঁ জিৰা, হালধি, জলকীয়া আৰু জিৰা। যিহেতু মই সৰিয়হ ইউজ কৰা নাই, জিৰা আৰু পৰিমাণ মতে নিমখ। আৰু এনেকৈ পাত বা ঠাৰি জাতীয় যিবোৰ চব্জি আমি বনাওঁ, আঞ্জা, সেইবোৰত সদায় নিমখ কমকৈ দিব লাগে। এতিয়া অলপ পানী দি লৈছোঁ, নহ'লে শুকান গুড়ি মছলাখিনি, সেইখিনি ডিৰেক্ট তেলত পৰিলে জ্বলি যোৱাৰ চান্স থাকে। গতিকে মই পানী দি এনেকৈ আগত মছলাখিনি মিহলাই লৈছোঁ পানীত। আৰু এতিয়া মিহলোৱা হোৱাৰ পিছত গোটেইখিনি একেলগে মিহলাই ল'ম। আৰু এতিয়া মই এইটো ঢাকি দিম। 5 মিনিট সময়মান ঢাকি থ'ম মই, সিজিবলৈ লাগিব নহয়। তো 4-5 মিনিট পিছত এয়া ঢাকনি আঁতৰাইছোঁ। এতিয়া লাৰি চাওঁ, ভালদৰে সিজিব লাগিব। লৰাই লৈছোঁ। আলু সিজিছে, তথাপিও আৰু অলপ ঢাকি থ'ব লাগিব। আৰু 2 মিনিটমান ঢাকি থ'ম। ঢাকি থোৱাৰ পিছত এয়া আৰু অলপ সময় পিছত লৰাই লৈছোঁ। সিজা হৈ গৈছে, একদম ভালদৰে সিজিছে। গতিকে এতিয়া মই এইখিনি ফ্ৰাই কৰিম। যিখিনি পানী আছে সেইখিনি শুকাই ল'ম। আৰু এতিয়া ফ্লেমটো বঢ়াই দিম। যেতিয়া মই ঢাকি থৈছিলোঁ তেতিয়া ফ্লেমটো ল' আছিলে, আৰু এতিয়া ফ্লেম বঢ়াই লৈছোঁ গেছৰ। এতিয়া এইখিনি ফ্ৰাই কৰিম। পানীখিনি শুকাব লাগিব। মছলাখিনি এই চব্জিৰ গাত লাগিব লাগিব, আঞ্জাৰ গাত, তেতিয়াহে পানী এড কৰিব পাৰিম। ভালদৰে ফ্ৰাই কৰিব লাগিব। তো এনেকৈ চাৰিওফালে লাৰি চাৰি ফ্ৰাই কৰি আছোঁ। পানী প্ৰায় শুকাই আহিছে। গেছৰ ফ্লেম বঢ়োৱাই আছে। চাব লাগিব যাতে তলত লাগি নধৰে, নহ'লে জ্বলি যোৱাৰ চান্স থাকে। লাৰি নাথাকিলে বাৰে বাৰে এনেকৈ লাৰিব লাগিব। আৰু এতিয়া আধা গিলাচ পৰিমাণৰ পানী মই ইয়াতে এড কৰি দিছোঁ। এতিয়া অলপ লৰাই দিম। আৰু ফ্লেমটো হাইয়ে আছে, মই বঢ়া কমা কৰা নাই এতিয়া।
আৰু অলপ সময় যদি ভাবিছে যে ঠাৰিবিলাক ভালদৰে সিজা নাই, মোৰ অলপ ফিল হৈছে ঠাৰিবিলাক যেন ভালদৰে সিজা নাই, আলুটো সিজিছে, গতিকে মই আকৌ ঢাকি দিছোঁ। আৰু ঢাকি বনালে কি হয় জানে, বহুত টেষ্ট হয়। ঢাকি বনাব লাগে। তো এনেকৈ লাৰি লৈছোঁ আৰু পানীখিনি অলপ শুকুৱাম। এয়া পূৰা ভালদৰে সিজিছে। এতিয়া মই আলুখিনি এনেকৈ খন্তাৰে হেঁচি ভাঙি দিম, যাতে যিটো জোল থাকিব সেইটো অলপ ঠিক হয়, ঘন হয় যাতে। এয়া এনেকৈ ভাঙি দি থাকিম। আৰু আমাৰ হৈয়ে গৈছে। অলপ লাৰি চাৰি এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম। তো এনেকৈ অতি সহজে বনাব পাৰি, দেখিলেই নহয়। এয়া বহুত বেছি জোল নাইয়ে ক'ব পাৰি, গাত লাগি আছে এনেকৈ।